Hello everyone. আজি আমি ডিসকাস কৰিম মাৰ্কেটিং সিক্ৰেট দ্য পাৱাৰ অফ ৰেয়াৰ। এতিয়া ইকনমিক্সৰ এটা প্ৰিন্সিপল আছে, এইটো সাপ্লাই এণ্ড ডিমাণ্ড। যেতিয়া আপোনাৰ সাপ্লাই কমিব তেতিয়া ডিমাণ্ডটো বাঢ়িব, সাপ্লাই যেতিয়া কমি যাব তেতিয়া ডিমাণ্ডটো বাঢ়িব। সেইটো হৈছে ৰেয়াৰ। ফৰ এক্সাম্পল আপোনাৰ বিটকইনৰ কথা ক'ব, বিটকইন যোনটো আছে মানে কাৰেঞ্চি, ক্ৰিপ্টো কাৰেঞ্চি যোনটো, বিটকইনটো আপোনাৰ লিমিটেড কৰি থৈছে। প্ৰথম বিটকইনটো যেতিয়া বনাইছে তেতিয়া বিটকইনটোত আপোনাৰ লিমিটেড কোৱান্টিটি বিটকইন হ'ব, বিটকইনটো বাঢ়ি বাঢ়ি গৈ নাথাকিব। সেইটো কাৰণে এটা বিটকইন কিনোতে তাৰ প্ৰাইচটো বাঢ়ি বাঢ়ি গৈ আছে, কাৰণ বিটকইনটো কোৱান্টিটিটো লিমিটেড হৈ আছে। সেইকাৰণে এটা বিটকইন ল'বৰ কাৰণে তাৰ প্ৰাইচ ৰেগুলাৰলি বাঢ়ি বাঢ়ি গৈ আছে। এইটো ৰেয়াৰ প্ৰিন্সিপলৰ ওপৰত খাটে, যোনটো ৰেয়াৰ আমি কৈছোঁ মাৰ্কেটিঙৰ যোনটো ৰেয়াৰ প্ৰিন্সিপল আছে, সেইটো ডিপেণ্ড কৰি আপুনি সেইটো আপুনি এপ্লাই কৰিবলৈ নিজৰ প্ৰডাক্ট, নিজৰ ছাৰ্ভিচৰ, নিজৰ প্ৰাইচটো বঢ়াব পাৰে। ৰেয়াৰ আইটেম কোনবোৰ আছে? ফৰ এক্সাম্পল ৰেয়াৰ মানে কোনটো? যোনবোৰ আপুনি স্কেল কৰিব নোৱাৰি, যিমানকৈ বঢ়াই মানে ফেক্টৰীত যেনেকৈ বনাই থাকে তেনেকৈ বনাই থাকিব নোৱাৰে। ফৰ এক্সাম্পল আপোনাৰ পেইণ্টিং হ'ব পাৰে, অৰিজিনেল পেইণ্টিং, ৰেপ্লিকা। ফৰ এক্সাম্পল আপোনাৰ মনালিছাৰ পেইণ্টিংখন, সেইটো এখনেই আছে, ৰেয়াৰ হয়, সেইকাৰণে ইমান বেছি ভেলু আছে তাৰ সেইটো কাৰণে। এতিয়া আপোনাৰ এই ৰেয়াৰ ষ্ট্ৰেটেজিটো আপুনি ইউজ কৰিব পাৰে নিজৰ বিজনেছত, নিজৰ মাৰ্কেটিং ষ্ট্ৰেটেজিটো ইউজ কৰিব পাৰে, যাতে আপুনি প্ৰাইচটো হাই ৰেঞ্জত চেল কৰিব পাৰে। ফৰ এক্সাম্পল আপুনি যদি যোনবোৰ এডভাৰটাইজ দেখা পায় কিছুমান লিমিটেড এডিশ্যন ৱাটচ দেখা পায়, লিমিটেড এডিশ্যন ইমানটা 100টা ৱাটচে বনাইছে, এইটো বহুত হাই ভেলুত মানে এইটো চেল কৰিব, সেইটো কাৰণে লিমিটেড এডিশ্যন। আৰু অথবা তেনেকুৱা বহুতো আছে এক্সক্লুজিভ অৰ্ডাৰ, কিছুমান ডিল থাকে। আৰু কিছুমান আপোনাৰ যোনবোৰ এক্সপেঞ্চিভ কাৰ থাকে, কাৰ মেনুফেকচাৰ এক্সপেঞ্চিভ কাৰে ৰ'লছ ৰয়েছ এনেকুৱা আছে, সেইটোবোৰে কি কৰে এখন কাৰৰ লগত আনখন নিমিলাই, বোলে আপোনাৰ এখন মানে ৰেয়াৰ হয়, মানে আপোনাৰ কম্বিনেশ্যন, যোনটো কাৰৰ কম্বিনেশ্যন আছে, আপোনাৰ যোনটো ইণ্টেৰিয়ৰ এইবোৰ এক্সটেৰিয়ৰ চব মানে এটা ৰেয়াৰ হয়, মানে আপোনাৰ যোনখন পিচ আছে বেলেগৰ নাই, তো ৰেয়াৰ হিচাপে চেল কৰে, সেইকাৰণে ইমান দামত চেল কৰে এই প্ৰডাক্টবোৰ। যদি আপুনি অনলাইন কিবা কৰি আছে, ব্লগাৰ হয়, ব্লগিং কৰে, লিখে, তেতিয়া আপুনি কি কৰিব, এইটো কেনেকৈ ৰেয়াৰ প্ৰিন্সিপালটো কেনেকৈ ইউজ কৰিব? ধৰক আপুনি যেতিয়া আপুনি এটা লেভেল পোৱাৰ পিছত আপুনি কৰক গেষ্ট পষ্ট কৰক, মানে বেলেগৰ হয়তো লিখক, আৰু আপুনি যোনটো যেতিয়া লিখিব, আপুনি এক্সক্লুজিভ এটা আৰ্টিকেল লিখিলে সেইটো এটা ইভেণ্ট হিচাপে প্ৰেজেণ্ট কৰক। আপুনি আগতে যেতিয়া নৰ্মেল ৰেগুলাৰ লিখি আছিলে, তাৰপিছত আপুনি এটা লেভেল পালেগৈ, তাৰপিছত আপুনি এটা এক্সক্লুজিভ হৈ যাব। যেতিয়া আপোনাৰ ফেল' যোনবোৰ গেষ্ট আপোনাৰ লেখক আছে, লিখে, সেইবোৰৰ সৈতে লিখক, আৰু আপুনি মাজে মাজে লিখক, আৰু আপুনি যেতিয়া লিখিব তেতিয়া আপুনি তাক মাৰ্কেট কৰক, তেতিয়া আপোনাৰ ডিমাণ্ডটো বহুত বেছি হ'ব। আপুনি হাই ভেলু এজন ৰাইটাৰ হিচাপে, ব্লগাৰ হিচাপে আপুনি নিজকে এষ্টাব্লিছ কৰিব পাৰিব। গতিকে এই ৰেয়াৰ প্ৰিন্সিপালটো ইউজ কৰিব পাৰে নিজৰ বিজনেছত, নিজৰ প্ৰডাক্টৰ ওপৰত। যোনটো ৰেয়াৰ হ'ব সেইটো এক্সপেঞ্চিভ হ'ব। যদি মানুহৰ সেইটো সোমাই যায় যে এইটো বস্তু ৰেয়াৰ, এইটো পাবলৈ নাই, এইটো এক্সক্লুজিভ ডিল হয় মোৰ কাৰণে, ময়ে কিনিছোঁ, ময়ে অ'ন কৰিছোঁ, মোৰ বাহিৰে কোনো নাই এইটো প্ৰডাক্ট অ'ন কৰা। গতিকে এইটো এটা চাইকলজিকেল ফেনমেনাম হয়। গতিকে এইটো ইউজ কৰি পেলাই নিজৰ প্ৰাইচটো বঢ়াব পাৰে নিজৰ প্ৰডাক্ট নহ'বা ছাৰ্ভিচত। আৰু যদি আপুনি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে জানিব বিচাৰে, কেনেকৈ ডিজিটেল মাৰ্কেটিঙৰ ইউজ কৰি পেলাই নিজৰ বিজনেছটো গ্ৰ' কৰিব পাৰি আজিৰ ডেটত, 2021 পিছত আফটাৰ ক'ভিড, এইটো নেচেচেৰী হৈ গৈছে। যিকোনো এটা বিজনেছ এটা অনলাইন চিষ্টেমত কনভাৰ্ট কৰিব লাগে, যাৰ দ্বাৰা আপুনি নিজৰ ৰেভিনিউটো ইনক্ৰিজ কৰিব পাৰে, নিজৰ চেল ইনক্ৰিজ কৰিব পাৰে। সেইটো কাৰণে মই বিজনেছ অ'নাৰবোৰক হেল্প কৰিবৰ কাৰণে 5 ডে স্মল বিজনেছ ট্ৰান্সফৰ্মেশ্যন চেলেঞ্জ এটা অনলাইন ৱৰ্কশ্বপ মই ক্ৰিয়েট কৰিছোঁ। যোনটো অনলাইন ৱৰ্কশ্বপ আপুনি চাইন আপ কৰিবৰ কাৰণে আপুনি তলত দিয়া এটা লিংক আছে, ডেছক্ৰিপশ্যনত লিংকটো আছে, ডেছক্ৰিপশ্যনত লিংকটো আপুনি ক্লিক কৰিলে আপুনি চাইন আপ কৰে, তেতিয়াহ'লে আপোনাৰ লগে লগে এক্সেছ পাই যাব, আৰু ভিডিঅ'বোৰ আপুনি ঘৰতে বহি যিকোনো টাইমত চাব পাৰিব, আৰু উইদিন 5 ডেজ নিজৰ বিজনেছটো ট্ৰান্সফৰ্ম কৰিব পাৰিব। এটা অনলাইন চিষ্টেমলৈ চেল আৰু লিড জেনেৰেট কৰা প্ৰচেছটো আপুনি অট'মেট কৰিব পাৰিব, স্কেলেবল কৰিব পাৰিব। আপোনাৰ তেতিয়া চেলছ টিমৰো কম প্ৰয়োজন হ'ব, আৰু আপোনাৰ যোনটো স্কেলেবল হৈ যাব, তেতিয়া আপুনি নিজৰ বিজনেছটো গ্ৰ' কৰাত বহুত সহায় কৰিব। গতিকে এইটো চাইন আপ কৰক, ডেছক্ৰিপশ্যনত যাওক, লিংকটো ক্লিক কৰক, আৰু 5 ডে স্মল বিজনেছ ট্ৰান্সফৰ্মেশ্যন চেলেঞ্জত চাইন আপ কৰি নিজৰ বিজনেছটো উইদিন 5 ডেজ অনলাইন লৈ যাওক।